গৈ আছো জেঠাইদেউ ঘৰ, তাতে গৈ পেলাই মেলি তাত দেখাম। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। এয়া এইফালে পাপা আৰু এইফালে চাবৰিন আছে। দেখিছো আইঅ দেহি মইতো এইটো ডিমে দিম দেই। ঈদ মোবাৰক, ঈদ মোবাৰক, কি বুলি কও, ঈদ মোবাৰক। কাম নহয়, চকু টোপনি নাভাঙে, আহি যাওঁ যে। অ, টোপনি পৰা উঠাব আহিছো, টোপনি পৰা উঠাব। এলাৰ্ম এলাৰ্ম এলাৰ্ম। ঈদ মোবাৰক, ঈদ মোবাৰক দেথা। ৰেডি হৈ গ'ল, পাপা এইফালে খাই আছে। পাপা মিঠা বেছি নাখাবা, লাড়ুৱে আছে হাতত, মিঠা লাগিব বুলি কওঁতে। আৰু এইফালে মা, মাও অকণ কমাই খাবা মিঠাটো। ইছ, ডায়েবেটিছ নাই, হৈ যোৱাত কেই নিলে আৰু, তুমি অকণ কমাই খোৱা বাইদেউ। অপেন মিঠা খাই আছে জেঠাই। এই ভায়েকে এইবিলাকে পাইছে তো বায়েকৰ পৰা, এই অপেন ডাইৰেক্ট অপেন মিঠা খাইছে একে দুইটা। অ, মিঠা খোৱা নালাগে দিয়া। ইদি এইফালে মই বনাই দিছিলো এইটো বুট পিঁয়াজ আচাৰ, জলকীয়া আচাৰ দি পেলাই, আৰু মাকেইটা লগাই দিব লাগে আচাৰ, মেহেন্দি আচাৰ লগাই দিব লাগে বোলে, মেহেন্দি লগাই দিব লাগে, চ' দিওঁ মেহেন্দি লগাই দিওঁ। মই ব'লা জল, এইটো চাইছ নে? দেখিছো বুট জলকীয়া লাগি আছে, লগাই দিওঁ। খোৱা টাইম হৈ গৈছে, চবে কৈছে ইয়াতে তলত বহি পেলাই খাব, সেইকাৰণে ইয়াতে টেবুল আঁতৰাই দিছে। আৰু এতিয়া চাওক খানাটো ৰেডি কৰোঁ, পোলাও ইয়াত আছে, মাংস এইটো হৈছে মাটন, ইয়াত আছে বিলাহী টপ, এইফালে আছে আণ্ডা, এইফালে ভাতৰ লগত খাবৰ কাৰণে ছজনা আৰু দালি। বিকাজ আমাৰ মাংস খাই খাই চবৰে কি লাগি গৈছে, কি লাগি গৈছে, চব আমুৱাই গৈছে চবৰে, মাংস খাই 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 খাই। চনবাই কাম কৰিছা ন? চনবা চনবা কাম কৰিছে, চনবা নকব, আকৌ লৈ আনিছে, এইটো অনা নাছিলা তুমি, তৰকাৰী আনিছিলা। কাম কৰে কৰে চনবাও, কাম কৰে ন চনবা, অকৰা কৰা একদম নকৰা। অঁ, এইফালে চব ৰেডি হৈ গৈছে, চাবৰিনেটো খোৱাও ষ্টাৰ্ট কৰি দিলে, মা বহিছে, চামচ বহিছে, পাপা হা মোক চুলি ষ্ট্ৰেট কৰি দিবৰ কাৰণে আহিছে, এতিয়া কৰি দিব অকণমান, তাৰপিছত অকল চুলি ষ্ট্ৰেট কৰি পেলাই আৰু বাই কৰি দিছে, থেংক ইউ। ইমান ধুনীয়া লাগিছে ন, টিকটি পাই আঁকিছে ন, এতিয়া যাওঁ গাইজ অকণমান ফটো চটো উঠো। হেল্ল' আৰু হোপ চ' আজি অকণমান মোৰ ফটো ভাল আহে, বিকজ যোৱাকালিতো আৰু বেহনাই একদম তেহেচ নেহেচ কৰি দিছিলে, চ' যাওঁ এতিয়া ফটো উঠো, আৰু চেলিব্ৰিটিকে দেখাই আছে চাগে এতিয়া। কৈছো কৈছো মোৰ ছাবস্ক্ৰাইবাৰ্ছক, কৈছো মই তোমাক ফ'ল' কৰিব কাৰণে, ঠিক আছে, একদম নকৰিব, একদম নকৰিব বলক দা। আপ কহাঁ যা ৰহি হো বেহেন, বেহেন কহাঁ যা ৰহি হো আপ? যা ৰহি হো মে কহাঁ, ইশ ইশ, আল্লাহ আল্লাহ, মোৰ স্কিনটো চা ধুনীয়া হৈ গৈছে, তোৰ স্কিনটো বহুত ধুনীয়া হৈছে চনবা, মোৰটো চোচোন। হাই গাইজ, হেল্ল' গাইজ, হাউ আৰ ইউ গাইজ, চাই পিলো গাইজ। গাইজ, মই অথনি এবাৰ মেহেন্দি লগাই আছিলোঁ, যদি ইনকেছ আপোনালোকে ভাবিছে যে মই ক'ত আছিলোঁ, গায়েব, এয়া মহাৰাণীক মেহেন্দি লগাই দি আছিলোঁ। মহাৰাণী ইমান দেৰি কৰে, হাত বিষাইছে, কমৰ বিষুৱাই দিছে মোক, আৰু মই আকাজনী, কি আকাজনী, ডিঙি ককাল চব ইমান ইমান শ্ল' হৈ গৈছে আজিকালি, আৰু এইটো উল্টা চাইড, দুটা চাইডে চেম, আৰু পাপাই অথনি এবাৰ হাল্লা কৰি আছে, ব'লা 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 ব'লা, গৈ আছো ফুচকা খাবৰ কাৰণে গোটেই লেডিজ গেং, পাপাই লৈ গৈ আছে, ব'লা ফুচকা খাই বেয়া পাই, মেগী খাই বেয়া পাই, ডাল ভাত দি বহাই দিব লাগে, সেইটোৱে দুনিয়াৰে মানুহ নহয়, এইটো দুনিয়াৰে মানুহ নহয়,
পুচকা হেৰি আহি পাই গলো এটা সবেই লাইন ধৰিছে পুচকা খাব কাৰণে মই খাই হৈ গল মই নোৱাৰি হৈ বহুত বেছি জ্বলা কিন্তু এফালে হোৱা নাই দেই খাই আছে হতে মেহেন্দি বালিও খাই আছে মেহেন্দি লগাই হ'লেও খাবই চ' গাইজ আমি এতিয়া গৈ থাকোঁ আৰু যাবলৈ ওলালোঁ ভণ্টিও গাড়ী বহিলে আবেলি হৈ আহিছে যিহেতু আৰু মাহঁত ভিতৰত আছে মাহঁতো ওলাই মেলি আহিব মাত লগাই আছে জেঠাইহঁতক চ' যাওঁ আৰু ঘৰ বেক টু হোম বাই বাই জেঠা মিলেগে পরশু দিন মস্তি করেনগে গোটে কাজিন কিটা যাও আর থ্যাংক ইউ ফর স্ট্রেটিং মাই হেয়ার বাই শ্যামস বাই বাই মই এই ব্লগটো ইয়াতে এন্ড কৰি আছোঁ আৰু যদি মোৰ ব্লগটো চাই ভাল লাগিছে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই